নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ জাতিলাও আৰু বেচনৰ এটি সোৱাদ লগা তৰকাৰী। বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰে বনাইছোঁ। এতিয়া মই লৈছোঁ বিলাহী কেইটামান, এইকেইটা মই মিক্সিত পিচি আনোগৈ। এতিয়া মই লৈছোঁ নহৰু, আদা, পিঁয়াজ এইখিনি মিক্সিত গৈ পিনি পিচি আনোগৈ। এতিয়া মই জাতিলাও অলপ কাটি লৈছোঁ। এতিয়া মই আলু এটাও কাটি লৈছোঁ। মই এতিয়া ইয়াতে দিছোঁ বেচন ডাঙৰ চামুচেৰে 1 চামুচ। মই ইয়াতে দি লৈছোঁ নিমখ 1 চামুচ, হালধি 1 চামুচ, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, লগতে ধনিয়া পাউডাৰ অকণমান দি লৈছোঁ। এইখিনি এতিয়া মই পানী অকণমান দি পিনি ভালদৰে মিহলাই ল'ম। মই পিচি লোৱা নহৰু, আদা, পিঁয়াজ 1 চামুচ দি লৈছোঁ ইয়াতে। নহৰু, আদা, পিঁয়াজখিনি দিয়াৰ পাছতে আকৌ ভালদৰে মিহলাই লৈছোঁ। মই এতিয়া গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছোঁ ইয়াত। তেলখিনি গৰম হোৱাৰ পাছতে মই জাতিলাওখিনি ইয়াত দি লৈছোঁ। এইখিনি অকণমান দেৰি ভাজি ল'ম। এইখিনি অকণমান দেৰি ভাজি মেলি হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ। মই ইয়াতে দি লৈছোঁ জিৰা 1 চামুচ আৰু চবগুটি 1 চামুচ দি লৈছোঁ। পিচি লোৱা নহৰু, আদা, পিঁয়াজখিনি ইয়াতে দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে পিচি লোৱা বিলাহীখিনিও ইয়াতে দি লৈছোঁ। এই গ্ৰেভিখিনি অকণমান দেৰি ভালদৰে ভাজি ল'ম। ইয়াত মই এতিয়া নিমখ হালধি একো নাই দিয়া, যিহেতু আগতীয়াকৈ দি ল'লোঁ। এই গ্ৰেভিখিনি অকণমান দেৰি ভাজি হৈ গ'ল। এতিয়া মই ইয়াত জাতিলাওখিনি দি লৈছোঁ। এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই ইয়াত দি লৈছোঁ পানী। এইখিনি অকণমান দেৰি উতলাৰ পাছতে মই ইয়াত দি লৈছোঁ গৰম মছলা অকণমান। এতিয়া এইখিনি ঢাকনখন মাৰি 15 মিনিটমান উতলিবলৈ দিম।
15 মিনিটমানৰ পাছত চাইছোঁহি এইখিনি হৈ গৈছে। এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।